খুব টান পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল চাও সঞ্জীৱ বৰগোহাঁইলৈ। কথাখিনি আপোনালোক সকলোৱে হয়তো গম পাইছে থাম্বনেইল দেখি। সঁচাকৈয়ে দুখৰ বিষয়, 100 বছৰ যিটো জাতিয়ে ৰাজত্ব কৰি গ'ল, যিটো জাতিয়ে অসম নামৰ এই ভূখণ্ডৰ গঠি থৈ গ'ল, অসম নামৰ এই ঠাইডোখৰক নাম দি থৈ গ'ল অসম বুলি, সেইসকল আজি স্বৰ্গদেউ। সেই জাতিকেই আজি সকলোৱে তুচ্ছ তাচিফ্য লগতে ইতিকিঙৰ লগতে বিভিন্ন ধৰণে আমাক সেই জাতিটোক আজি শেষ কৰিবলৈ ওলাইছে, শেষ কৰিব ওলাইছে বুলিয়েই ক'ব লাগিব। যিহেতু যিসকল মহান পুৰুষে, যিসকল স্বৰ্গদেৱে 1228 খ্ৰীষ্টাব্দত যিজন ব্যক্তি আহি চাওলুং চুকাফা, স্বৰ্গদেউ চাওলুং চুকাফাই আহি এই ভূখণ্ডক নাম দি থৈ গৈছিল অসম, সেই অসমত থাকি যদি সেই হাতৰাজৰ ৰজা স্বৰ্গদেউ চাওলুং চুকাফা যিয়েই অসম গঠিত কৰিছিলে, সেইজনৰ ইতিবৃত্তি, সেইজনৰ নাম নজনা, সেইসকল তেওঁৰ চিম্বলটোক তেওঁ বিভিন্ন ধৰণে ইতিকিং কৰা সেইসকল মানুহ, মানুহৰূপী দানৱক কিন্তু সেইসকল আহোম ৰজাই ক্ষমা নকৰিলেহেঁতেন। আৰু বিশেষকৈ আটাইতকৈ লাজ লগাৰ বিষয়, সেইসকল আদিত ৰহমানেই হওক আৰু চাৰা চাংমাই, তেওঁলোকৰ কথাটোতো বাদেই দিছোঁ, কিন্তু অসমৰ আটাইতকৈ এজন জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱা, আপোনালোক সকলোৱে হয়তো, আপুনি মই সকলোৱে হয়তো এনিটাইম তেওঁৰ ভিডিঅ' চাই থাকোঁ, মিনিটত লাখত ভিউজ আহে। সেইজন ব্যক্তিয়ে এসময়ত তেওঁ টিচাৰ কৰিছিলে, শিক্ষকতা কৰিছিলে, সেইজন ব্যক্তিয়েই কি কৰিলে চব, সেইদিনাখনি ভাদৈত যিখন ৰিজৰ্ট তেওঁ মুকলি কৰিবলৈ গৈছিলে, ৰিজৰ্টত ক'লে গদাধৰ সিংহৰ 3গৰাকী পত্নী আছিলে। ইয়াতকৈ আৰু লাজৰ বিষয় কি হ'ব পাৰে? তেওঁতো এজন অসমৰ জনপ্ৰিয় ইউটিউবাৰ, তেওঁ বহুত কথাখিনি জানে, বহুত মানুহে তেওঁৰ ভিডিঅ' চাই ইনফৰ্মেশ্যন গোটায়, কিন্তু কি কৰিলে, ভাদৈ হেনো গদাধৰ সিংহৰ পত্নী আছিলে। আৰে ডিম্পু ভাই, তোমাক কওঁ শুনা, যদি তুমি নাজানা সেই হিষ্ট্ৰী জানি ল'বা, তাৰপিছত তুমি কথাখিনি ক'বা। কোনোবা এখন ঠাইত তোমাক প্ৰমোশ্যন কৰিবলৈ বা এখন ৰিজৰ্ট বা বিভিন্ন ধৰণৰ ভিডিঅ' বনাবলৈ মাতিলেই বুলিয়েই দুটামান পইচাৰ বাবে, দুটামান ভিউজ গোটাই তুমি পইচা পাম বুলি দৌৰি নাযাবা। সেই ঠাইডোখৰ ইতিবৃত্তি জানি ল'বা, বুজি পাইছা, ভালকৈ কৈছোঁ, জানি ল'বা। কিয়নো তুমি অকল সেই এটা ক্ষমা বিচাৰিছোঁ বুলি কৈ পানি এটা 1 মিনিট 15 ছেকেণ্ড বা 1.5 মিনিটৰ এটা ভিডিঅ'ই তোমাক কিন্তু নবচায়, বুজি পাইছা? তুমি আচলতে আহোম জনগোষ্ঠীটোক তুমি অপমান কৰিছা, বুজি পাইছা? কিয় কৈছোঁ, তুমি অপমান কৰিছা, তুমিতো জানিব লাগে এই কথাখিনি, তুমি এজনতো শিক্ষক হয়। অকল ক্ষমা কৰি দিয়ক বুলি ক'লে, ক্ষমা বিচাৰিছোঁ বুলি ক'লে সকলো শেষ হৈ নাযায়। আজি যদি তুমিতো এইবোৰ জানিবই লাগে, এজন ডাঙৰ ইউটিউবাৰ, তোমাকতো অসমৰ সকলোৱে চিনি পায়, তুমি অসমৰ টপ ইউটিউবাৰ হিচাপে তোমাৰ কিন্তু মন মগজুত এনেকুৱা কথাখিনি তুমি ক্ৰিয়া কৰিব লাগে, যিহেতু এটা ইনফৰ্মেশ্যন দিবলৈ গৈ আছা ৰাইজক, বুজি পাইছা? তুমি বুলিয়েই নহয়, প্ৰত্যেকজন ব্যক্তিয়েই কিবা এটা কথা কওঁতে সেই ইনফৰ্মেশ্যনখিনি জানি লোৱাটো উচিত। ভাদৈ যেতিয়া গদাধৰ সিংহ পলাই আছিলে ল'ৰা ৰজাৰ ভয়ত, ল'ৰা ৰজাই যেতিয়া সকলোকে অংগক্ষেদ কৰিছিলে, লালু খোলা বৰফুকনৰ যেতিয়া ৰজা হ'বলৈ মন আছিলে, তেওঁ কিন্তু বাধাস্বৰূপ আছিলে সেই গদাধৰ সিংহ। সেই গদাধৰ সিংহক যদি অংগচ্ছেদ কৰিব পাৰিলেহেঁতেন, তেতিয়াহ'লে ল'ৰা ৰজাক ওফৰাই তেওঁ লালু খোলা বৰফুকন ৰজা হ'লহেঁতেন। কিন্তু গদাধৰ সিংহক সেই তেতিয়াই জয়মতী কোঁৱৰীয়ে পলাই পঠিয়াই নগাপাহাৰত লুকুৱাই ৰাখিছিলেগৈ, নগাপাহাৰলৈ যাবলৈ কৈছিলে, আৰু সেই তেনেস্থলত ল'ৰা ৰজাৰ ভয়ত তেওঁ পলাই যাওঁতেই হলগুৰিৰ আঘুনী বাই, টিপামৰ ভাদৈ আৰু ৰহেদৈয়ে তেওঁ তিনিওজনীয়ে তেওঁৰ স্বামী মৰিলে বুলি কৈ পানি কান্দি দিছিলে। আৰু তেতিয়াই ল'ৰা ৰজাৰ যি চোৱাংচোৱা আছিলে, তেওঁৰ গদাধৰ সিংহক মানে বেলেগ কোনোবা, মানে এই হলগুৰি আঘুনী বাই, টিপামৰ ভাদৈ, ৰহেদৈৰ হাজবেণ্ড বুলি ভাবি তেওঁলোকে গুচি গৈছিলে, তেওঁৰ ডেডবডিটো উঠোৱাই চোৱা নাছিলে। আচলতে সেয়া গদাধৰ সিংহই আছিলে, বুজি নাপালে ল'ৰা ৰজাই, বা ল'ৰা ৰজাৰ চোৱাংচোৱাখিনিয়ে বুজি নাপালে, ধৰিব নোৱাৰিলে। আৰু তুমি সেইটোকে লৈ
কৈ দিলা যে গদাধৰ সিংহৰ তিনিজনী পত্নী আছিলে, গদাধৰ সিংহৰ দুগৰাকী পত্নী আছিলে বুলি ক'ব পাৰোঁ জয়মতী কোঁৱৰী যেতিয়া মৃত্যু হ'ল, তেওঁৰ স্বামীৰ কথা নোকোৱাত ল'ৰাৰ যায় অবৰ্ণনীয় সেই নিৰ্যাতনখিনি কৰি থৈ গ'ল। হয়তো তুমি সেইখিনি কথা নাজানা, কৈও লাভ নাই তোমাক বিশেষকৈ। জয়মতী কোঁৱৰী কোন চাগে সেইটোও তুমি ভালকৈ গম নোপোৱা, এই ভিডিঅ'টোৰ যোগেদি তোমাক কৈ দিছোঁ। জয়মতী কোঁৱৰী হ'ল গদাধৰ সিংহৰ পত্নী, আৰু যেতিয়া আমাৰ আহোম মতে এজন ৰজা হ'বলৈ হ'লে তেওঁ পত্নী থাকিব লাগিব, আৰু সেয়া গদাধৰ সিংহই যেতিয়া নগাপাহাৰত গৈ লুকাই আছিলে, নগাপাহাৰত লুকাই থাকোঁতে তেতিয়াহ'লে ডালিমীৰ প্ৰেমত পৰিছিলে। প্ৰেমত বুলি নহ'ব, ডালিমীৰ গদাধৰ সিংহ, ডালিমীয়েহে গদাধৰ সিংহৰ প্ৰেমত পৰিছিলে, আৰু সেই ডালিমীকে লৈ পানি তেওঁৰ ইয়াত আহি পানি ৰজা হৈছিলে, স্বৰ্গদেউ হৈছিলে। তাৰপিছতেই তেওঁ ল'ৰা ৰজাক ধৰি, লালুকুলাক বৰফুকনক ধৰি, বুঢ়াগোহাঁই লালুকুলাক বৰফুকনক ধৰি মৃত্যুদণ্ড দিছিলে। বুজি পালা কথাখিনি? গতিকে কিবা এটা কথা কওঁতে দুটামান ভিউজৰ কাৰণে তুমি যি টি কৈ দিবা, তুমিতো শিৱসাগৰত আহিছিলা, ৰংঘৰৰ ভিডিঅ', তলাতল ঘৰৰ ভিডিঅ' তুমি যোন 4-5-6 লাখলৈকে ভিউজ লৈ গৈছিলা, তাৰপিছতো তুমি এই শিৱসাগৰখনলৈ আহি পানি তুমি একোৱে গম নাপালা নেকি? তুমি যদি নাজানা জয়মতীৰ বিষয়ে, নাজানা গদাধৰ সিংহৰ বিষয়ে, নাজানা আহোমৰ বুৰঞ্জীৰ বিষয়ে নাজানা, তেতিয়াহ'লে মই কওঁ শুনা, আহোম বুৰঞ্জী বুলি এখন কিতাপ পায়। তুমিতো গুৱাহাটীলৈ আহিয়ে থাকা, তোমালোকৰ সেইফালে হয়তো নাপাব পাৰে, মইতো নাজানো বাৰু, মইতো গৈ পোৱা নাই, কিন্তু গুৱাহাটীলৈ আহিলে তুমি গম পাই যাবা গুৱাহাটীত কিতাপ কিনিবলৈ পায় অসম বুৰঞ্জী বুলি, বা আহোমৰ ইতিবৃত্তি বুলি, বা শিৱসাগৰ বুলি প্ৰেম গগৈৰ এখন কিতাপ আছে, বা ৰীতা চৌধুৰীৰ এখন কিতাপ আছে। তুমি সেই কিতাপকেইখন তুমি পঢ়িবা, বুজি পাবা। তুমিতো সেই কিতাপৰ প্ৰয়োজন নাই, বৰ্তমান সময়ত গুগলত তুমি মাৰি দিবা, পাই যাবা। তাতোতকৈ এটা ইজি কথা কওঁ, তুমি গোটেই কাহিনীটো এটা শ্বৰ্ট ফৰ্মত বুজি পাই যাবা। 35 মিনিটছ আহোম কিংডম এনেকৈ মাৰি দিবা, এটা অডিঅ' আহে। 1228 খ্ৰীষ্টাব্দত যেতিয়া চাউলুং চুকাফাৰ ৰজা হৈছিলে, স্বৰ্গদেউ আহিছিলে অসম নামৰ, সেই এটা ধুনীয়া অডিঅ' আছে, কালিও মই শুনিছোঁ। 35 মিনিটত আমাৰ 38-39 জন স্বৰ্গদেউৰ কথা স্পষ্টভাৱে তাত সুন্দৰভাৱে বৰ্ণনা কৰা হৈ আছে, তুমি এবাৰ শুনি চাবা। তাতোতকৈ এটা কথা কৈ দিছোঁ, মহেন্দ্ৰ হাজৰিকাৰ নাম হয়তো শুনিছা, আইলামখত, আমাৰ ঘৰৰ ওচৰতে আইলামখতে ঘৰ তেখেতৰ। সেই মহেন্দ্ৰ হাজৰিকাৰ এটা গান আছে, তুমি গানটো তুমি মাৰি চাবা, মগৰহাট বুলি মাৰি চাবা। মই ছাইডত দৰকাৰ হ'লে স্পেলিংটো দি দিছোঁ, তুমি নাজানিব পাৰা, মগৰহাট বুলি মাৰি চাবা। তাত স্পষ্টভাৱে গানটোত গোৱা আছে যে, ৰসৰে ৰসে দৈ টিপামৰে ভাদৈ সলগুৰি ৰাগুনি বাই, তিনিও গলত ধৰি কৰিল কন্দাকন্দি সম্বন্ধত একোৱেই নাই। আচলতে তেওঁলোকৰ মাজত সম্বন্ধ কোনোৱেই নাছিল, গদাধৰ সিংহক তেওঁলোকে বচাই পঠিয়াইছিল এনেকৈ। তুমি গানটো শুনি চাবা, এইখিনিকে ক'লোঁ। আৰু আহোমৰ নামত যি টি কথা, যি টি মুখত যি আহে তাই তাকেই, বা কাৰোবাক সুধি এনেই যি টি কথা নক'বা, সম্পূৰ্ণ আঁতি গুৰি মাৰি তুমি স্পষ্টভাৱে ক'বা, বুজি পাইছা? তোমাৰ ভিডিঅ'ৰ পৰা বহুত সৰুৰ পৰা ডাঙৰ ল'ৰা ছোৱালীলৈকে, বহুত ডাঙৰ বুঢ়া বুঢ়ী সকলোৱে তোমাৰ ভিডিঅ' চায়। গতিকে কিবা এটা ভুল হৈ গ'লে তোমাৰ পৰা, যদি কিবা এটা ভুল হৈ যায়, যেনেকৈ তুমি গদাধৰ সিংহৰ তিনিগৰাকী পত্নী আছিলে বুলি কৈ দিলা ফৰ্চকৈ, সেই কথাখিনিয়ে কিন্তু আমাৰ আহোমখিনিৰ মাজত যথেষ্ট আমি শংকিত হৈ পৰিছোঁ, মনত দুখ পাইছোঁ। কিয়নো তুমি এজন ইমান ডাঙৰ ইউটিউবাৰ হৈ পানি এনেকুৱা কথা ফৰ্চকৈ কৰিলে শুভা নাপায়। গতিকে তুমি এইখিনি কথা আগলৈ ধ্যান দিবা বুলি আশা ৰাখিছোঁ। পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ মই চাও সঞ্জীৱ বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। ৰং বয় বয়, জয় আই অসম।